আজিৰ পৰা নারায়ণপুৰৰ মণিকাঞ্চন ক্ষেত্ৰত অসম সাহিত্য সভাৰ ষষ্ঠ সপ্ততিতম পূর্ণাঙ্গ নারায়ণপুর অধিবেশন অনুষ্ঠিত হয়েছে। আজিৰ পৰা আৰম্ভ হৈছে পাঁচদিনীয়া কাৰ্যসূচীৰে এই অধিবেশন অনুষ্ঠিত হ'ব আৰু এই সময়ছোৱাত বিভিন্নজনে বিভিন্ন পদক্ষেপ লৈছে আৰু এই মুহূৰ্তত মই নারায়ণপুৰ চহৰত উপস্থিত আছোঁ আৰু নারায়ণপুৰ চহৰৰ যি নারায়ণপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় সেই বিদ্যালয়ৰ 1984 চনৰ যিসকলে মেট্ৰিকত পাছ কৰিছিল যি সেই ছাত্র ছাত্ৰীসকল আছিল তেওঁলোকে এক বিশেষ পদক্ষেপ হাতত লৈছে। পানী আৰু অত্যাৱশ্যকীয় সেৱাৰ বাবে সকাহ শীৰ্ষক এটা কাৰ্যালয় তেওঁলোকে নারায়ণপুৰ সেই যি চাৰিআলি আছে নারায়ণপুৰ তিনিআলি তেওঁলোকে এই মুহূৰ্তত তেওঁলোকে সেইসমূহ ব্যৱস্থা লৈছে আৰু লোকসকল উপস্থিত আছে এই মুহূৰ্তত বিভিন্ন তেওঁলোকে ব্যৱস্থা কৰিব। ইয়ালৈ যিসকল লোক আহিব তেওঁলোকে যদি কিবা বিপদত পৰে অথবা পানীৰ প্ৰয়োজন হয় তেনেধৰণৰ যিসমূহ সুবিধা সেই সুবিধাসমূহ প্ৰদানৰ বাবে এই সকল লোকে ব্যৱস্থা হাতত লৈছে। মই পোনে পোনে জানিব বিচাৰিম আপোনাৰ ওচৰলৈ আহিছোঁ আজিৰ পৰা আৰম্ভ হৈছে নারায়ণপুৰ অধিবেশন কি ক'ব কেনেধৰণে ব্যৱস্থা লৈছে আপোনালোকে? চক আপোনালোকে ইতিমধ্যে বিভিন্ন খবৰ বাতৰি পাই আছে নারায়ণপুৰ অধিবেশনক লৈ। এতিয়া আমাৰ কথা হ'ল কি যে আজি নারায়ণপুৰৰ সাহিত্য সভাৰ অধিবেশন আজিৰ পৰা আৰম্ভ হৈছে আৰু আমি নারায়ণপুৰ টাউন কমিটিৰ মাজমজিয়াত 1 নম্বৰ ৱাৰ্ডত সকাহ নামৰ এতিয়া আমি কাৰ্যালয় মুকলি কৰিছোঁ আৰু এই কাৰ্যালয়ত জড়িত হৈ আছে যে 1984 চনত আমাৰ নারায়ণপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা আমি যিসকল শিক্ষাৰ্থী ইতিমধ্যে ওলাই গৈছিলোঁ এই সকলো শিক্ষাৰ্থী একত্ৰিত হৈ যিহেতু আমাৰ আগৰ পৰা এটা গ্ৰুপ এটা আছে অকল অসম বুলিয়ে নহয় ভাৰতৰ বিভিন্ন প্ৰান্তত তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আমাৰ বন্ধুবৰ আছে সকলোৰে সহযোগিতাত আমি ইয়াত সকাহ নামৰ এটা কাৰ্যালয় ইতিমধ্যে অ'পেনিং কৰা গৈছে। এই কাৰ্যালয়ৰ যোগেদি আমাৰ যিসকল অতিথি থাকিব যিসকল সাংবাদিক বন্ধু আহিব তেওঁলোকক আমি প্ৰতিটো শিবিৰত গৈ আমি পানী যোগান ধৰিম সেইটো আমি নিজাববীয়াকৈ কৰিম আৰু তাৰ উপৰিও অত্যাৱশ্যকীয় সেৱাৰ ভিতৰত কোনোবাই যদি গাড়ী পোৱা নাই কোনোবাই যদি অন্ন গ্ৰহণ কৰিবলৈ কিবা অসুবিধা হৈছে বা ক'ৰবাত থাকিবলৈ অসুবিধা হৈছে সেইখিনি আমি যত পৰণ আছে চেষ্টা কৰিম সেইখিনি সমাধান কৰাৰ স্বাৰ্থত। আৰু এই ক্ষেত্ৰত আমাৰ সকলো বন্ধু বান্ধৱ আছে আমাৰ জ্যেষ্ঠ ভাতৃপ্ৰতিম গোবিন্দা আছে বা আমাৰ দত্ত ছাৰো আহি ওলাইছে বিশিষ্ট সমাজকৰ্মী তথা আমাৰ এই নারায়ণপুৰ অঞ্চলৰ গৌৰৱ বা আমাৰ শইকীয়া বাবু আছে চিনিয়ৰসকলো আমাক সহায় কৰিবলৈ আহিছে আমি খুব অনুপ্ৰাণিত হৈছোঁ তেওঁলোকেও আমাক খুব উৎসাহিত কৰিছে। আমাৰ লক্ষ্য উদ্দেশ্য হ'ব যে যিসকল লোক অতিথি আমাৰ ইয়াত আহি উপস্থিত হৈছেহি ইতিমধ্যে বা উপস্থিত হ'বই সকলোকে আমি যিমান পাৰোঁ আমি সহায় কৰাৰ মানে প্ৰতিশ্ৰুতিবদ্ধ। অসমৰ লগতে বিভিন্ন প্ৰান্তৰ পৰা হয়তো ইয়ালৈ লোকসকল আহিব সাহিত্যানুৰাগীসকল আহিব ইয়ালৈ তেওঁলোকে ঠাইসমূহ চিনি পোৱাত বা যিকোনো তেওঁলোকৰ অসুবিধাৰ সন্মুখীন হ'ব পাৰে সকাহ নামেৰে আপোনালোকে ইয়াৰ ব্যৱস্থা হাতত লৈছে কি ক'ব কেনেধৰণে সেৱাসমূহ আগবঢ়াব? এইটো আমাৰ মূল উদ্দেশ্যই হৈছে মানে লোকৰ হকে পৰৰ হকে সেৱা আগবঢ়োৱা। ইয়াতো বৃহৎ লাখ লাখ মানুহ গোট খাব গতিকে সেই লাখ লাখ মানুহ গোট খাই পেলাই তাত বহুত দিগভ্ৰান্ত হ'ব দিগভ্ৰষ্ট হ'ব কেনি যাব লাগে কি কৰিব লাগে আপোনাৰ পানী পাবলৈ নাই বটল পাবলৈ নাই খাবলৈ যে সুবিধা নাই সেইবোৰ জেগাত আমাৰ এই সকাহ নামৰ এই অনুষ্ঠানটোৱে তেওঁলোকক সহায়কৈ দিব। তেওঁলোকক পানী যোগান দিলে তেওঁলোকে বাছ যাবলৈ সুবিধা পোৱা নাই কেনি যাব লাগে নাজানে আমাৰ মেম্বাৰ এজনে আনি পেলাই বাছত উঠাই দিলে এনেকুৱা ধৰণৰ কাম বনেই আমাৰ ইয়াত হ'ব। এই মুহূৰ্তত মোৰ সতীৰ্থ কেমেৰাত ৰকেট দেউৰী আছে ৰকেট দেউৰীয়ে দেখুৱাব এই তেওঁলোকে কিছু নম্বৰ ইয়াতে দি দিছে ইয়াত ফোন নম্বৰ দি দিছে আৰু এটা কথা ক'ব লাগিব নারায়ণপুৰ পৌৰসভাৰ এই স্থানতে আচলতে তেওঁলোকে এটা কাৰ্যালয় কৰিছে আৰু এই মুহূৰ্তত যদি সকলোৰে সুবিধাৰ বাবে মই ফোন নম্বৰকেইটা কৈ দিছোঁ 9435086099 6000105740 আৰু এটা দিছে 9854076538 এয়া হৈছে মোবাইল নম্বৰ ইয়াত ফোন নম্বৰ ইয়াত তেওঁলোকে দি দিছে এই ফোন নম্বৰত আপোনালোকে যদি যোগাযোগ কৰে কোনো যদি বিপদত পৰে অথবা যিকোনো যদি সমস্যা হয় সেই সমস্যা সমাধানৰ বাবে এওঁলোক সদায় সচেতন হৈ থাকিব তেওঁলোক ৰখি থাকিব আৰু এনেধৰণেই আজিৰ পৰা আৰম্ভ হৈছে নারায়ণপুৰ অধিবেশন।